নমস্কাৰ। আজি সাহিত্যাচাৰ্য সৈয়দ আব্দুল মালিক দেৱৰ স্বাধীনতাৰ আগৰ সময়ত লেখা বিজয়ী যৌৱন নামৰ কবিতাত পঢ়িব লৈছোঁ। বিজয়ী যৌৱন, মই কোন বিচাৰিছা তাৰ পৰিচয়, মোৰ পৰিচয় যৌৱনৰ পৰিচয়। বসুধাৰ বুৰঞ্জীৰ পাতে পাতে আকাশ পৱনে সোণৰ আকৰে লেখা যৌৱনৰ বিজয় বাৰ্তা, মোক তুমি নোৱাৰা চিনিব। বিশ্বজয়ী যৌৱনৰ সোধা তুমি নৱ পৰিচয়, নিচিনিব পাৰা তুমি মোক চিনে আকাশ পাতালে। নীল আকাশৰ সৌ সপ্তৰ্ষি মণ্ডলে গাই মোৰ জয়গান, আৰু তুমি নোৱাৰা চিনিব। ব্ৰহ্মাণ্ডৰ বুৰঞ্জীৰ যুগান্তৰ অন্ধকাৰ ভেদি সৃষ্টিৰ বাতৰি লৈ আহিলোঁ যিদিনা, সেইদিনা বিস্ময়া ধৰাই চালে মোৰ দীপ্ত ৰুদ্ৰ অভিযান। সেইদিন ধৰি বিশ্বৰ বুকুত সদা বিজয়ী যৌৱন। মৰুভ পৰ্বতগিৰি মেৰুগিৰি কন্দৰ প্ৰান্তৰ সকলোতে উৰি আছে যৌৱনৰ বিজয় নিচান। মোৰ শিৰে শিৰে বয় অমৃতৰ সোণিত প্ৰবাহ, মোৰ এই জিগৰৰ ৰাঙলী খুনেৰে ৰাঙলী হৈছে নিতে শত কাৰবালা। হতা মই বিজয়ী বিপুল, দুৰ্বলৰ কপালত লিখি দিছো নিজ হাতে পৰাজিত পদানত লেখা। পুনু তাকে লৈছো সাৱটি হক পৰাজিত, সি যে মোৰ ভাই। হাতত কৃপান লৈ মোৰ প্ৰাণ কৰি অন্বেষণ, দুৱাৰদলিত আহি থিয় হৈছে সহস্ৰ সতৰু। পুনু মোৰ চৰণত থৈ তোলোৱাল সকলোৰে মাগে ক্ষমা, তাক মই ধৰিছো সাৱটি। প্ৰাণৰ সতৰু মোৰ আজি প্ৰিয় বুকুৰ বান্ধৱ, অনন্ত বিজয়ী মই। মোক দেখি শুনি মোৰ বিপুল হুংকাৰ, ত্ৰস্ত্ৰজত দুৰ্বলৰ দল। আকাশ পৰশা উচ্চ অগ্নিৰ বুকুত গোলাপৰ ৰচি পুষ্পবন। ক'ত মোৰ ইব্ৰাহিমে ঘুষিছে ধৰাত যৌৱনৰ বিজয় বাৰতা। যৌৱনৰ জুই লগা নগণ্য ভিকহু এটি, তাৰ এটি ক্ষুদ্ৰ ফুটকাৰত ভস্ম হল গৌৰৱীৰ কত ভুল সোণৰ চৰক। আৰু যুৱক, আজি তুমি পথৰ ভিখাৰী, আজি তুমি হীন পদলেহী, আজি তুমি নিষ্পেষিত পৰৰ লাঞ্ছিত। শ্বাহজাহানৰ সৌ তাজৰ বুকুৰ পৰা মুকুতা মানিক আনি পৰক বেচিছা তুমি ভাতৰ কাৰণে স্বাধীন গৌৰৱ ৰবি আচলত ঢাকি। আজি তুমি দাৰে দাৰে বিচাৰি ফুৰিছা জোনাকৰ একনি পোহৰ, তোমাৰ ভৰিত আজি শিলৰ শিকলি। আজি তুমি বলিৰ ভয়ত মুখ ঢাকি পলোৱা আঁতৰি। তোমাৰ শত্ৰু যৌৱনৰ শত্ৰু, শত্ৰুক ভয় কৰি কোনদিনা শুনিছিলা জীৱন ধাৰণ কৰা অমিত যৌৱনে। বিপুল সাম্ৰাজ্য হীৰা কহিনুৰ ৰত্নময় ময়ূৰ আসন, আজি তুমি পৰক সমৰ্পি নিজে হলা পথৰ ভিখাৰী। তোমাৰ তীৰতে বোৱা বিশ্বজয়ী জীৱনৰ যৌৱনৰ চপল শুনিত কিয় আজি নিস্পন্দন, কিয় শীত হিম, তুমি জানো নোহোৱা যৌৱন। তোমাৰ চকুত আছে সৃষ্টিৰ গৰিমা, তোমাৰ বাহুত আছে বিপুল বিক্ৰম। তুমি চিৰন্তন সনাতন চিৰমৃত্যুঞ্জয়ী, তুমি মৰা নাই নমৰে যৌৱন। যৌৱন অমৰ, উঠা যৌৱন, নৱপ্ৰাণ লৈ পুনু আহা মোৰ হতে জীৱিত যুৱাৰ হতে। জাগা আজি দেখিবা খোজত মোৰ মহাত্ম গৰিমা, এক নতুন সৃষ্টিৰ বিশ্বে মোৰ দেখিব বিক্ৰম। লুপ্ত সূৰ্য আনিম পুনৰ, মই ৰম বিশ্বজয়ী মৃত্যুঞ্জয়ী সৰ্বজয়ী। অনন্ত অনন্তকাল ধৰাৰ বুকুত প্ৰাচীনা ধৰণী মোৰ, সেইদিনা জাগিব পুনৰ হব মোৰ জয়। ধন্যবাদ।